গতিকে সেইকাৰণে কৈছে সকলো বাৰটা বজাত মই শুই আছো আৰু পালোগৈ মায়াকৰ সংসাৰখনে হল আপোনাৰ কোনো কাৰো বাবে খালি ভগৱানে আমাক এনেকুৱা মায়াত ডুবাই থৈছে যে সেইখিনি আমি নকৰিলে নহয়নে গতিকে এইবিলাক কথাই আপুনি সপোন ৰূপে মজি নাথাকিবা সেইটোহে বিচাৰে সপোন কৰি এইটো কৰিব যাব লাগিব সপোন ৰচনা কৰিবই লাগিব যিমান দীৰ্ঘস্থায়ী আৰু যিমানে যেতিয়া অত্যাচাৰ আৰম্ভ হব সেইকাৰণে অত্যাচাৰটো কৰিবলৈ আহিব লাগে আমাৰ এতিয়া এনেকুৱা হয় বহুৱা আৰু এনেকুৱা হয় পাঁচ মিনিটৰ পাছতো আছে দুই ঘটাই স্পষ্ট কথাটো কৈ দিয়ে ভাব মনৰ নিয়ম কৰিব লাগিব আপোনাৰ নিয়ম সংযম আপুনি পাইচোন বস্তুটো খাইছো বুলি যদি ভাবে তেতিয়াহ'লে আপোনাক কেনেকে দেশটোতো অত্যাচাৰ অংশ হলে নহয় ঠিক ঠিকে মনক নিয়মৰ পৰিৱেশ মাথা চপৰাই গৈ নিমিলাই নপৰা সংসাৰৰ পাৰ হাসী কবি সিংহে দূৰন্তি চিন্তা চলি সংসাৰটোৰে কিবা ভূ হতম নাই মই এনেই কাহিনী পৰা কৰিছো কেনেকে পাৰ নাপাইছো ব্যক্তি এজন বৰ ধুনীয়া আপোনাৰ কলিমুখতে গছ এজোপা চাহ জীয়ণি লৈ আছে বিচনী মাৰি দেখিলে আপোনাৰ এজন মানুহে কৰিবলৈ ধৰিছিল নিথৰ চকুত উত্তম কিন্তু এইটো কৈ যায় মই প্ৰশান্ত ৰ'দত আহাৰ মানুহ ৰাখি কথা বন্ধ সেইখিনি ৰঙা সময়ত কি আছে কোৱা কমকে কোৱা হয় নহয় আপোনাৰ নাম ৰখনৰ ঠিক আছে কলৈ আহিলা জীৱনটো ৰং্ত আছে নেকি জীৱনৰ ধন কোন গাড়ী ঘোৰা টকা পইচাটো শেষ একে নহয় সেইকাৰণে তাৰমানে অসমৰ ৰোৱা শান্তি ৰোৱা জীৱন মূল্যটো বুজি লোৱা তুমি কোন সেইটোৱে ভেটিবৰ কাৰণে ভাগৱত কৰিব লাগিব সেইটোৱে ভাগৱত গতিকে ভাগৱতে নকলে যে আপোনাক কি এখন কৃষ্ণটো নিশ্চয় কৰি উঠিলয় হয় যে বিশ্বাসে অতি অপায়ে তলিব সংসাৰক ধূলক সংখ্যাসো অনে তুমে হাত সাৰিব পাৰিবা কেনেকে পাৰিবা যাও তো ওহে হে হে কই থাকে হে হনন্ত রত আছে মারে তোমা গিসন চাইতে বলে হে কলকে মত কি বাবা ভক্তে গালসা তুই হে কি पादुকার নি আদি এক পাটে এই কতজন লেখা আছে বাবা বিদায় যে ভক্তে এ দিওলো জোপে আসিছে কোন বাবা কে নে যাবো জানি হে এক কি আমারটা সব পুত্র আমি লীততে যাবা হিকান যদি তুমি বিশ্বাসত গুচি যোৱা তেতিয়াহ'লে আত্মাৰ মুক্তি নেপাওঁ পঢ়াৰ ভাল আমাক ঘোষাই নালাগে পৃথিৱীত ধৰ্মশাস্ত্ৰ আছে যত যত সবাৰো হাৰ আছে ঘোষা পৃথিৱীতে যিমান ধৰ্ম শাস্ত্ৰ আছে লাভস্য সকলো হাৰটো মহাপুৰুষে ঘোষা সেইকাৰণে ঘোষা যদি আপোনাৰ ভালকে মুখস্য থাকে চিন্তাই নাই যিটো মই হাঁহ যাওঁতে প্ৰহ্দে যদিহে মই কলো ভাবাই সকলো সেইটো সেইকাৰণে আমাৰ ল'ৰা ছোৱালীক ধাৰ্মিক ভাগতীয়া কৰিব লাগে গতিকে সেইজনে জীৱনটো যিটো মহাজনে সমস্ত এনে ৰৈ জনাব ইটো মহাজনে এই অপয়াসংকাৰ কৃষ্ণই ভাবি যিজনে হৃদয় সেইজনে এতিয়া ভৰি ভৰি ঘোষা শাস্ত্ৰখন যদি চাই মন কগলা হৈ যোৱা এতিয়া ইমান মানৱতা আৰু জন্ম ওলাইছে কলেও নলেও আপোনালোকে যদি চাই

আমাৰ শাস্ত্ৰত নহয় ঈশ্বৰৰ নাম ওলোৱা যেনে আটাইতকৈ নিজ জাতি ভাগত লৈ আহি পেলাই জাতি উলত বিচাৰি যে বিচাৰি যিসকলে কৰিছে সেইজনে আটাইতকৈ পাতিম বুলি কয় সেইজন নৰকত উদ্ধাৰ হ'ব নোৱাৰে আমি বাস্তৱসমূহ কথাটো ল'ৰা ছোৱালীক শিকাব লাগিব ভাবাৰ প্ৰতি বিজ্ঞানসমূহ পাৰ্থা হ'ব লাগিব আজি শিক্ষিত সমাজত মানুহে বনপ্ৰসন্মক গোষ্ঠী আন্দোলন কৰি আছে কিন্তু আমাক ভাগৰ মানৱ সমাজসমূহ কৰা সেইটোহে সেইটোহে লক্ষ্য আৰু উদ্দেশ্য হোৱা উচিত সেইটোৱে কথা দিয়া যিটোকে আমাৰ অনুষ্ঠান যে কৰিবলৈ গৈ আছে যে আমি পৃথিৱীত সকলো ভাই ভাই আমি সকলো আমাৰ লাগে সামৰি কথা পিত ভকতি সুলভ দেৱৰ যদিও নাজানে জাকে জাকে পৰমৰ সলমত পত যিটো আঁকি পেটতো কৰিব লাগিব ভকতিকৈ শ্ৰেষ্ঠ বস্তু একো নাই বস্তু সেইকাৰণে দেৱতাসকলে ভক্তি পৰিলে মুক্তি পায় গতিকে আমি যিখিনি আজি দেৱতাৰ কথা ভাবি আছো পেটিশ্ৰুতি দেৱতা সি মোৰ দৰ্শন হৈ থাকে তেওঁলোকে মানুহৰ জন্মৰ পৰা ইচ্ছা কৰিছে আপুনি ভাগৱতৰ অনাদি পাতন চাব দেৱতাসকলে নিজৰ মুখে কৈছে পেটিশ্ৰুতি দেৱতাই মই আপোনালোকৰ অকণমান বিশ্বাস ধৰি ভাৰতবৰ্ষত যিসকলে জীৱশ্ৰেষ্ঠ মানুহ হিচাপে জন্মগ্ৰহণ কৰিছে তেওঁলোকৰ মই ভাগ্যৱান লোক আৰু কিশৰীত নাই যিটো জন্ম পাবৰ কাৰণে দেৱতা হৰিষ বাঞ্চ আছে আৰু তেওঁলোকে ভগৱন্ত কৃষ্ণৰ স্বৰূপে কাঢ়ি লাগে ভাৰতবৰ্ষৰ মানুহৰ জন্মটো খুব খন্তেক হলেও জীৱশ্ৰেষ্ঠ মানুহক জন্ম দিয়াটো হয় কিয় কিয় যদি কৰে ভাৰতবৰ্ষত জীৱশ্ৰেষ্ঠ মানুহে অকণমান হৈ অকণমান অংশ বিষয়বাসনাত থাকি ভকতি কৰিলে আত্মামুক্তি হৈ যায় দেৱতা জন্মতো জীৱন ভগৱী দিলা যিটো পদকে আই গোসাঁই মানুহৰ জন্ম হব বুলি বিচাৰিছে কালি দুৰ্গা সৰস্বতী ভদ্ৰা গণেশ শিৱ সকলোৱে দেৱতা জন্ম দেৱতাসকলে মানুহৰ জন্ম পাবলৈ আশা কৰিছে অ দেৱৰ ৰূপাঞ্চীত সকলো অ দেৱ ৰূপাঞ্চলীত ধনায় ইহে দেৱ ৰূপাঞ্চনিক ধন্যায় যিটো আমি মানুহৰ জীৱন লাভ কৰিছো বলাইসকল সেই জীৱনটো পাবৰ কাৰণে দেৱতাই ভগৱন্তৰ ওচৰত কটনিৰ ওচৰত সাঁতী আছিল আমি কিমান ভাগ্যৱান কিয় আমি মা মোহা কৰি দেৱতা আশ্ৰয় লব লাগে যি দেৱতাই মানুহৰ যত্ন সাঁতুৰি ভাগ্ৰত প্ৰজন্মই নিতুত যেন কলি যুগত আৰু ভাৰতবৰ্ষেষ্ট মানুহ পোৱা ধনৰ জন্ম পত্ৰ আটাইতকৈ সেইকাৰণে যিকোনো উপায় বা সমস্ত ভগৱতৰ ওচৰত ধন লব লাগে যেন তেনে মতে মাত্ৰ ভজুক হৈ গল যিকোনো উপায় হৈ ভব ন মই আচৰিত খাওঁ বিশেষকৈ মই কোন কি দিয়া নাই আমি